ওকে, সো হেল্ল এভরিওয়ান, ওয়েলকাম টু Adda247 North East. সো এসএসসি CGL নটিফিকেশন এইটো কিন্তু ওলাই গৈছে আমাৰ 2023 চনৰ এসএসসি হয়নে। সো আশা কৰোঁ তোমালোকে এইটো বহুত ভালকে গম পাইছা। এতিয়া কথাটো হ'ল এই এসএসসি CGL 2023 এই পৰীক্ষা যদি আমি ভালকে দিবলৈ যাওঁ আৰু যদি মই মাথাত এই বস্তুটো ৰাখোঁ যে প্ৰথম প্ৰচেষ্টাত কেনেকে আমি এই পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰোঁ, তেনেহ'লে কিন্তু আমাৰ ফলো কৰিব লাগিব এটা বহুত ভাল আৰু এটা বহুত মানে কি ক'ম আৰু কনচেপচুৱেল ষ্টাডি প্লেন, এটা বহুত ভাল ষ্টাডি প্লেন আমাৰ ইয়াতে ফলো কৰিব লাগিব। সো এই ষ্টাডি প্লেনটো কি হ'ব, এই ষ্টাডি প্লেনটো কেনেকে আমাৰ ফলো কৰিব লাগিব যাতে আমি এই পৰীক্ষাত বহুত ভাল কৰে আমি আমাৰ যোনটো স্মাৰ্ট ৱৰ্ক আছে হয় না, স্মাৰ্ট ৱৰ্ক আমি কৰি আমি এই পৰীক্ষাত উত্তীৰ্ণ হ'ব পাৰোঁ। সো ডেফিনেটলি আহক এই সেশনটো তোমালোকে প্ৰতিটো বস্তু ভালকে গম পাবা যে আমাৰ ষ্টাডি প্লেনটো কি হ'ব লাগিব, হোৱাট শুড বি আৱাৰ বেষ্ট ষ্টাডি প্লেন। অ'কে, সো লেটছ বিগিন টুডে সেশন। আৰু যিসকলে সেশনটো এতিয়ালৈকে লাইক শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই সোনকালে তোমালোকে এই তিনিটা বস্তু কৰি দিয়া। এণ্ড য়েছ, লেটছ বিগিন টুডে সেশন। তো তোমালোকে চোৱা ইয়াতে আমি সাবজেক্টটো ইয়াতে ভাগ কৰিছো হয় না, সাবজেক্টটো কি আছে আই হোপ অল অফ ইউ নো, তোমালোকে এইটো জানা। আৰু যিসকলে নাজানা কোনো অসুবিধা নাই, এতিয়া সাবজেক্টটো তোমালোকে চাই লোৱা। প্ৰথমতে আছে ৰিজনিং হয় না, ৰিজনিঙৰ প্ৰশ্ন কেইটা থাকিব, 25টা মান প্ৰশ্ন থাকিব আৰু মাৰ্কছ থাকিব 50 মাৰ্ক হৈ গ'ল। নেক্সট জেনেৰেল এৱেৰনেছ প্ৰশ্ন কিমান থাকিব, 25টা থাকিব, মাৰ্কছ কিমান থাকিব 50 মাৰ্ক হৈ গ'ল। নেক্সট কোৱান্টিটেটিভ এপ্টিটিউড মানে মেথমেটিক্স প্ৰশ্ন কিমান থাকিব 25টা আৰু মাৰ্কছ কিমান থাকিব 50টা হৈ গ'ল। নেক্সট ইংলিছ কম্প্ৰিহেনশ্যন প্ৰশ্ন কিমান থাকিব 25টা, মাৰ্কছ কিমান থাকিব 50টা হৈ গ'ল। সো আমি ইয়াতে ক'ব পাৰোঁ মুঠ প্ৰশ্ন কিমান থাকিব 100টা মান প্ৰশ্ন থাকিব আৰু এই 100টা প্ৰশ্নৰ মুঠ নম্বৰ হ'ব 200 নম্বৰ হয় নে, 200 মাৰ্কছ। এতিয়া কেনেকে তোমালোকৰ কি ষ্টাডি প্লেন ফলো কৰিব লাগিব, প্ৰতিটো সাবজেক্ট তোমালোকে হয় না, প্ৰতিটো সাবজেক্ট তোমালোকে এটা কাম কৰা, প্ৰতিটো সাবজেক্ট দিনতে 2 ঘণ্টাকে তোমালোকে পঢ়া শুনা কৰা। ৰিজনিং 2 ঘণ্টা পঢ়িলা, তাৰপিছত জেনেৰেল এৱেৰনেছ 2 ঘণ্টা, তাৰপিছত কোৱান্টিটেটিভ এপ্টিটিউড 2 ঘণ্টা, ইংলিছ কম্প্ৰিহেনশ্যন 2 ঘণ্টা। সো মিলাই এইটো আমি ক'ব পাৰোঁ যে মুঠ আমাৰ পাৰ ডে প্ৰতিদিন আমি কিমান ঘণ্টাৰ কাৰণে পঢ়ি আছো বাৰু, 8 ঘণ্টাৰ কাৰণে পঢ়ি আছো। সো ডেফিনেটলি 8 ঘণ্টা পঢ়া শুনা মানে কি, এইটো এটা সাফিচিয়েণ্ট পঢ়া শুনা আমি বুলি ক'ব পাৰোঁ। কিন্তু এই বস্তুটো কিন্তু তোমালোকৰ সদায় এইটো কণ্টিনিউ কৰিব লাগিব। অ'কে, এই 2 মাহ 3 মাহ সো পৰীক্ষালৈ তোমালোকৰ এই বস্তুটো কিন্তু কণ্টিনিউ কৰিব লাগিব যে ইচ এণ্ড এভৰি ডে ইউ উইল ষ্টাডি ইচ সাবজেক্ট, প্ৰতিটো সাবজেক্ট 2 ঘণ্টাকে তোমালোকে পঢ়িবা। সো দিছ ইজ ওৱান অফ দি বেষ্ট ষ্টাডি প্লেন। অ'কে, সো আশা কৰোঁ তোমালোকৰ সেশনটো চাই ভাল লাগিছে। যিসকলে এতিয়ালৈকে Adda247 এপটো ডাউনলোড কৰে নাই সোনকালে তোমালোকে এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত যোৱা, তাতে ওপৰত এটা লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰিলে তোমালোকে অট'মেটিকলি Adda247 এপটো ডাউনলোড কৰি ল'ব পাৰিবা। আৰু এই এপটো ডাউনলোড কৰিলে তোমালোকে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল, কাৰেণ্ট এফেয়াৰ, জব এলাৰ্টছ, ডেইলি কুইজেছ, সাবজেক্ট ৱাইজ কুইজেছ, মেগাজিনছ, পাৱাৰ কেপচুল, নোটছ এণ্ড আৰু কিছুমান ফ্ৰী ভিডিঅ' তোমালোকে ইয়াতে পাই যাবা। আৰু এইবোৰ বস্তু তোমালোকৰ নিশ্চয় যিকোনো চৰকাৰী চাকৰি বস্তু ল'বলৈ বহুতে সহায় কৰিব। অ'কে, আশা কৰোঁ তোমালোকৰ সেশনটো চাই বহুত ভাল লাগিছে। কাইণ্ডলি তোমালোকে সেশনটো লাইক কৰা, যিমান পাৰে এইটো শ্বেয়াৰ কৰি দিয়া। বেলেগ তোমালোকে আমাৰ কমেণ্ট বক্সত সুধিব পাৰে যে বেলেগ তোমালোকে আমাৰ পৰা কি বস্তু বিচাৰি আছা। এণ্ড য়েছ, ডু ছাবস্ক্ৰাইব আৱাৰ Adda247 North East চেনেল। সো আশা কৰোঁ তোমালোকৰ সেশনটো চাই বহুত ভাল লাগিছে হয়নে। সো অল দি বেষ্ট ফ্ৰম Adda247 North East। এতিয়া প্ৰতিখন ঘৰতে থাকিব চৰকাৰী চাকৰি।